নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ বৰপিঠাৰ ৰেচিপি। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো চাই ভাল লাগে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। আৰু যিসকল ভিউৱাৰ্ছে মোক আগতীয়াকৈ ছাবস্ক্ৰাইব কৰি ৰাখিছে আৰু মোৰ ভিডিঅ'বোৰ চাই আছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জনালোঁ। তেন্তে আহকচোন এই বৰপিঠাৰ ৰেচিপিবিধ বনোৱা আৰম্ভ কৰোঁ। প্ৰথমতে গুড়খিনি অলপ পানী দি পগাই ল'ব। আপোনালোকে যিমান মিঠা খাই ভাল পায় সেই হিচাপত গুড়খিনি লৈ ল'ব। এতিয়া গুড়খিনি চেকনিৰ সহায়ত চেকি পেলাব। চাউলখিনি ভালকৈ ধুই 2 ঘণ্টা পানীত তিয়াই কোমলাই ল'ব আৰু তাৰ পিছত মিক্সিত ভালকৈ গুড়ি কৰি ল'ব। এতিয়া গুড়ি কৰি লোৱা চাউলৰ গুড়ি 2 কাপ লৈ ল'ব। সেই অনুপাতে ময়দা আধা কাপ লৈ ল'ব আৰু তাত অলপমান নিমখ দি দিব আৰু পগাই লোৱা গুড়খিনি দি ভালকৈ মিশ্ৰণটো ৰেডি কৰি ল'ব। এনেকৈ যদি বৰপিঠাটো বনোৱা হয় তেতিয়াহ'লে পিঠাখন খুব ধুনীয়াকৈ ফুলি উঠে। একেবাৰে লুচি ফুলাৰ দৰে পিঠাখন ফুলি উঠে। ভালকৈ মিশ্ৰণটো মিহলাই লোৱাৰ পিছত আধা ঘণ্টা ৰেষ্ট হ'বলৈ দিব আৰু তাৰ পিছত গৰম তেলত ভিডিঅ'টোত দেখুৱাৰ নিচিনাকৈ ভাজি ল'ব। এয়া দেখিছেনে, পিঠাবোৰ একেবাৰে লুচিৰ দৰে ফুলি গৈছে। সদায় পিঠাটো বনাওঁতে চাউলৰ গুড়ি যিমান লোৱা হয় সেই অনুপাতে আধা কাপ আটা বা ময়দা লৈ ল'ব। এয়া বৰপিঠা ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে প্ৰথমবাৰৰ বাবে চেনেলটো চাইছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।